নমস্কাৰ। অসমত ৰেলৱে চাকৰি মুঠ 9,144টা পদ। 18-51 বছৰৰ সকলোৱে কৰোৱা হওক এপ্লাই। দৰমহা 29,200 টকাকৈ। বহু অপেক্ষাৰ অন্তত এই চাকৰি, গতিকে আপোনালোক কোনোৱে মিছ নকৰিব। হয় বন্ধু বান্ধৱীসকল, ৰেলৱে বিভাগত চাকৰি নাহেই, কিন্তু আহিছে বৰ্তমান সময়ত সমগ্ৰ অসমৰ বাবে কিমান 9,144টা পদ আহিছে, য'ত আপোনালোকৰ বয়সবিলাক 18-51 বছৰৰ হ'লে আপোনালোকে ধুনীয়াকৈ আবেদন কৰিব পাৰিব। আৰু দৰমহা পাতি যথেষ্ট ধুনীয়া হয়। নথি পত্ৰ কি লাগিব, লাষ্ট ডেট কিমান, কেনেদৰে অনলাইন কৰিব, সকলোখিনি এই ভিডিঅ'ত মই আপোনালোকক জনাম, জনোৱাটো যিহেতু মোৰ দায়িত্ব। বাকী আপোনালোকে এনেদৰেই চাকৰি সম্পৰ্কীয় প্ৰতিটো খা খবৰ আমাৰ চেনেলৰ দ্বাৰা পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে আমাৰ এই পেজত ডাইৰেক্ট আহিব পাৰিব। ডেছক্ৰিপশ্যনতে লিংকছ পাব এছামিজ জব নিউজ ৱেবছাইটৰ। ইয়াতে আহিয়ে আপোনালোকে চাব পাৰিব ৰেলৱে ৰিক্ৰুইটমেণ্ট বোৰ্ডত টেকনিচিয়ানৰ টোটেল 9,144টা ভেকেঞ্চি মুকলি হৈছে, যিসমূহ ভেকেঞ্চিৰ বৰ্তমান সময়ত অনলাইন আৰম্ভ হৈছে। অনলাইন 9 মাৰ্চৰ পৰা আৰম্ভ হৈছে, লাষ্ট ডেট 8 এপ্ৰিল 2024 হয়। আপোনালোকে অলপ তললৈ আহিলে ইয়াতে দেখি পাব সকলো চাকৰি আপডেট পাই থাকিবলৈ আমাৰ হোৱাটছআপ চেনেল, টেলিগ্ৰাম গ্ৰুপ বা হোৱাটছআপ গ্ৰুপৰ লিংকছ দিয়া আছে। এই ইয়াতে ক্লিক কৰি আপোনালোকে জইন হৈ ল'ব পাৰিলে সকলো আপডেট তেতিয়া পাই থাকিব। আনহাতে আপোনালোকে ডেছক্ৰিপশ্যনতো এইসমূহ লিংকছ পাব। আৰু আহি থকা থাৰ্ড গ্ৰেড, ফৰ্থ গ্ৰেড, স্বাস্থ্য বিভাগৰ এক্সাম, পুলিচ, সকলোৰে বাবে কমন নোটৰ PDF আছে আমাৰ তাত, পুৰণি প্ৰশ্ন কাকতৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা। 8473859389 এই হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰি আপোনালোকে এই ইম্পৰ্টেণ্ট যিসমূহ নোট আপোনালোকে পঢ়িলে এক্সামত কমন পাব ডাইৰেক্ট ল'ব পাৰিব খুব কম মূল্যতে। এতিয়া আহিছোঁ ডাইৰেক্ট ৰেলৱে বিভাগৰ আপডেটলৈ। নাম্বাৰ নেম অফ পোষ্ট যদি চাই টেকনিচিয়ান হয়, নাম্বাৰ অফ পোষ্ট যদি চাই 9,144টা, অৰ্থাৎ 9,144টা। টেকনিচিয়ান গ্ৰেড ওৱান ছিগনেল কিমান ভেকেঞ্চি আছে, 1,092টা। টেকনিচিয়ান গ্ৰেড থ্ৰীৰ 8,052টা ভেকেঞ্চি আছে। আৰু এই 9,144টা অল অভাৰ ইণ্ডিয়াৰ বাবে ভেকেঞ্চি হয়, কিন্তু আমাৰ গুৱাহাটীৰ বাবে 246টা ভেকেঞ্চি আছে, 246 ভেকেঞ্চি আছে। ক'ত? গুৱাহাটী ৰেলৱেত। ইয়াতে টেকনিচিয়ান গ্ৰেড ওৱান ছিগনেলৰ 6টা ভেকেঞ্চি আছে, আনহাতে টেকনিচিয়ান গ্ৰেড থ্ৰীৰ 240টা ভেকেঞ্চি আছে। ইয়াতে আমাৰ যিটো মানে গুৱাহাটীৰ বাবে 246 ভেকেঞ্চি আছে, তাৰে টেকনিচিয়ান গ্ৰেড ওৱান ছিগনেলৰ 6টা ভেকেঞ্চি আছে, আনহাতে টেকনিচিয়ান গ্ৰেড থ্ৰীৰ 240টা। টোটেল যিহেতু 246 ভেকেঞ্চি আছে গুৱাহাটীত, বন্ধু বান্ধৱীসকল এপ্লাই কৰিলে চাকৰি পোৱাৰ বহুত বেছি চান্স আছে। সকলোখিনি প্ৰচেছ আপোনালোকে জানিব লাগিব। তাৰ বাবে টেকনিচিয়ান গ্ৰেড ওৱান ছিগনেলৰ কিমান দৰমহা হ'ব, 29,200 টকা, এইটো বেচিক পে হয়, অন্যান্য এলাউন্স আদি মিলাই 40-45 হাজাৰ পাব আৰম্ভণিতে। আনহাতে টেকনিচিয়ান গ্ৰেড থ্ৰী ছিগনেলৰ 19,900 টকা হয়, এইটো বেচিক পে হয়, গ্ৰেড পে আদি মিলাই 35,000ৰ ওপৰত পাব জইনিঙতে। ইয়াতে বয়সবিলাক টেকনিচিয়ান গ্ৰেড ওৱান ছিগনেলৰ বাবে 18-36 বছৰ ধৰি দিছে, টেকনিচিয়ান গ্ৰেড থ্ৰীৰ বাবে 18-33 বছৰ ধৰি দিছে। কিন্তু আপাৰেচ ৰিলেক্সেশ্যন যথেষ্ট আছে। OBC NCLৰ 3 বছৰ, SC ST 5 বছৰ, PWD বা UR বা EWSৰ 10 বছৰ, আনহাতে PWBD OBC NCLৰ 13 বছৰ, PWBD SC ST 15 বছৰ ৰিজাৰ্ভেশ্যন, যাৰ ফলত নেকি 51 বছৰলৈকে আবেদন কৰিব পাৰিব PWD PWBD OBC কি কয় SC ST-য়ে। ইয়াৰ পিছতে আপোনালোকে যদি কোৱালিফিকেশ্যনবিলাক চাই, টেকনিচিয়ান গ্ৰেড ওৱান ছিগনেলৰ বাবে বেচেলৰ অফ ছায়েন্স ইন ফিজিক্স, অৰ্থাৎ ফিজিক্সত মেজৰ লৈ পঢ়াসকলে 1,092টা যি ভেকেঞ্চি আছে টেকনিচিয়ান গ্ৰেড ওৱান ছিগনেল, তাত ফিজিক্সত মেজৰ লৈ BSc কৰাসকলে আবেদন কৰিব পাৰিব, বা ইলেক্ট্ৰনিক্স বা কম্পিউটাৰ ছায়েন্স বা ইনফৰমেশ্যন টেকন'লজি বা ইনষ্ট্ৰুমেণ্টেশ্যন, এনেকুৱা ছাবজেক্ট লৈ BSc কৰাসকলে আবেদন কৰিব পাৰিব। আৰু BSc ইন কম্বাইনেশ্যন অফ এনি ছাব ষ্ট্ৰীম, বেচিক ষ্ট্ৰীম অফ ফিজিক্স, ইলেক্ট্ৰনিক্স, কম্পিউটাৰ ছায়েন্স, ইনফৰমেশ্যন টেকন'লজি, ইনষ্ট্ৰুমেণ্টেশ্যন, এনেকুৱা থাকিলেও আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াৰ পিছতে যদি 3 ইয়াৰ ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিং আছে, তেতিয়াহ'লেও আপোনালোকে আবেদন কৰিব পাৰিব এই 1,092 যি ভেকেঞ্চি আছে তাত। ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং থকাসকলেও পাৰিব। টেকনিচিয়ান গ্ৰেড থ্ৰীৰ বাবে কিন্তু আপোনালোকে মেট্ৰিক পাছ হোৱাৰ লগতে ITI যদি আছে তেতিয়াহ'লে আবেদন কৰিব পাৰিব, কিন্তু টেকনিচিয়ান গ্ৰেড থ্ৰীৰে বেছি ভেকেঞ্চি আছে বন্ধু বান্ধৱীসকল। আপোনালোকে চাব পাৰে টেকনিচিয়ান গ্ৰেড থ্ৰীৰ কিমান ভেকেঞ্চি আছে, আপোনালোকে চাব পাৰে 8,052টা, য'ত নেকি ফিজিক্স বা ইঞ্জিনিয়াৰিং BSc আদিৰ কিমান 1,092টা ভেকেঞ্চি আছে, আৰু গুৱাহাটীত কেৱল 6টা ভেকেঞ্চি আছে, তাত কিন্তু মেট্ৰিক পাছ আৰু ITI থকাসকলৰ বাবে গুৱাহাটীত 240টা ভেকেঞ্চি আছে। নিশ্চয় বুজি পাইছে আপোনালোকে,
মই বুজাব খোজাখিনি। তো ইয়াতে আপোনালোকে যিকোনো সমস্যাৰ বাবে হেল্পলাইন নাম্বাৰ দি দিছে, ফোন কৰিব পাৰিব বা ইমেইল কৰিব পাৰিব 10 বজাৰ পৰা 5 বজাৰ ভিতৰত। আপোনালোকৰ এপ্লিকেশ্যন ফি আছে, কিন্তু ইয়াতে SC ST 250 টকা, EX ছাৰ্ভিচমেনৰ 250 টকা, ফিমেলৰ 250 টকা, ট্ৰান্সজেণ্ডাৰৰ 250 টকা, মাইনৰিটিছৰ 250 টকা, ইকনমিকেলি বেকৱাৰ্ড ক্লাছৰ 250 টকা, আদাৰ্ছৰ 500 টকা, অৰ্থাৎ জেনেৰেল আৰু OBCৰ কেৱল 500 টকা, বাকী চবৰে 250 টকা হয়। জেনেৰেল আৰু OBCসকলক চৰকাৰে যিমান নিম্ন শ্ৰেণীৰ হ'লেও ধনী বুলি ধৰি লয়, মানে বুজি পালোহে। নেক্সট আপোনালোকে চাব পাৰে অনলাইন 9 মাৰ্চৰ পৰা হৈ আছে, লাষ্ট ডেট 8 এপ্ৰিল হয়, ইতিমধ্যে আগতেও জনাইছোঁ আপোনালোকক। তো আপোনালোকে ডেছক্ৰিপশ্যন চেক কৰিব, ডেছক্ৰিপশ্যনত অনলাইন এপ্লাই লিংকছ, এডভাৰটাইজমেণ্ট ডিটেইলছৰ লিংকছ সকলোখিনি পাব বন্ধু বান্ধৱীসকল। শেষত এটাই ক'ম আপোনালোকক, প্ৰতিটো চাকৰি সম্পৰ্কীয় খা খবৰ এনেদৰেই পাই থাকিবলৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। ধন্যবাদ।